মুখ্যমন্ত্রীর নির্দেশ মর্মে অসম দনবস্কো বিশ্ববিদ্যালয়ৰ ভূমি বিদখল সন্দৰ্ভত গঠন কৰি দিয়া তদন্ত কমিটি আজি উপস্থিত হয় হোনাপুৰ টেপেসিয়াস্থিত অসম দনবস্কো বিশ্ববিদ্যালয় চৌহদত তদন্তকাৰী দলটোত কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝা অসম চৰকাৰৰ দুৰ্যোগ প্ৰশমন বিভাগৰ মুখ্য কাৰ্যবাহী বিষয়া জি ডি ত্ৰিপাঠী হোনাপুৰ ৰাজচক্ৰৰ বিষয়া গোপাল শৰ্মাকে প্ৰমুখ্য কৰি কেইবাগৰাকীও বিষয়া মন কৰিবলগীয়া যে দিনৰ এক বজাত উপস্থিত হোৱা তদন্তকাৰী দলটোৱে বিশ্ববিদ্যালয় চৌহদত উপস্থিত হৈ চৌহদটো পৰিদৰ্শন কৰাৰ লগতে ভূমিৰ নথিসমূহো তন্ন তন্নকৈ পৰীক্ষা কৰে বিশিষ্ট ব্যৱসায়ী তথা অসমত ধাবা ব্যৱসায়ীৰ অন্যতম বাটকটীয়া স্বৰূপ জৰ্জ বৰদলৈয়ে আত্মহত্যা কৰাৰ পিছতেই নাম সাঙুৰ খাইছিল টেপেচিয়াস্থিত অসম ডনবস্কো বিশ্ববিদ্যালয়ৰ জৰ্জ বৰদলৈৰ ছুইচাইড নটত অসম ডনবস্কো বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে আছিল গুৰুতৰ অভিযোগ অসম দনবস্কো বিশ্ববিদ্যালয়ে ভূমি বেদখলৰ অভিযোগ আছিল সুইসাইড নোটত ইয়াৰ পিছতেই মুখ্যমন্ত্ৰীয়ে দিছিল তদন্তৰ নিৰ্দেশ কিন্তু এটা তদন্ত কমিটি আছে আপোনালোক গম পাই প্ৰবন বাঠাকুৰ স্যাৰৰ চেয়াৰমেনশ্বিপত তাৰে নিৰ্দেশত আমি আজি ফিল্ড ভিজিট কৰিবলৈ আহিছোঁ বিভিন্ন বিভাগৰ অফিচাৰ্ছবিলাকক লৈ আমি যে ইয়াত চাইছোঁ এইবিলাক ডিছকাছ কৰি আমাক প্ৰতিবেদন যে পাৰ্ট আমি বনাম এইটো বনাবলৈ আজি ফিল্ড ভিজিটটো কৰিম অক্টোবৰত গুৱাহাটীত অনুষ্ঠিত হ'ব ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত টি টুৱেণ্টি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেল ইফালে এক্সপ'জাৰ টুৰৰ বাবে সোমবাৰে গুৱাহাটীত আহি উপস্থিত হৈছে বাংলাদেশৰ 16 বছৰ অনূৰ্ধ ৰাষ্ট্ৰীয় ক্ৰিকেট দল বাংলাদেশৰ দলটোৱে বৰ্ষাপাৰা আৰু আমিনগাঁৱত অসম অনূৰ্ধ 16 বছৰ দলটোৰ সৈতে খেলিব এক শৃংখলা দুয়োটা দলে তিনিদিনীয়া খেল দুখন আৰু এদিনীয়া খেল তিনিখন খেলিব পৰৱৰ্তী সময়ত আলহী দল হিচাপে অসম দলটোৱেও বাংলাদেশলৈ যাব ইফালে আগন্তুক ভাৰত দক্ষিণ আফ্ৰিকা শৃংখলাৰ সূচী বি চি চি আইয়ে এই পৰ্যন্ত ঘোষণা কৰা নাই যদিও এ চি এ এক প্ৰকাৰ নিশ্চিত হৈছে নিৰ্ধাৰিত খেলখনক লৈ বাংলাদেশৰ যিটো আণ্ডাৰ 16 নেশ্যনেল টীম আছে সেই টীমটো 28 জুলাই 2022ৰ পৰা 14 আগষ্ট 2022লৈ এখন তিনিদিনীয়া মেচ খেলিব আকৌ 3 তাৰিখৰ পৰা ছেকেণ্ডখন তিনিদিনীয়া মেচ খেলিব সেইখন ডেফিনেটলি আপোনালোকেও খবৰ পাইছে আমিও খবৰ পাই আছো আন অফিচিয়েলি অফিচিয়েল কাগজখন এতিয়াও আহি পোৱা নাই মই ভাবোঁ যে 1 অক্টোবৰ গুৱাহাটীত সেই খেলখন আমি অনুষ্ঠিত কৰিব পাৰিম স্কুল বাছৰ বিৰুদ্ধে কঠোৰ হৈছে পৰিবহণ বিভাগ প্ৰতিখন স্কুল বাছত থাকিব লাগিব জি পি এছ আৰু চি চি টিভিৰ ব্যৱস্থা বিদ্যালয় কৰ্তৃপক্ষই পৰ্যবেক্ষণ কৰিব লাগিব চি চি টিভি ভিজুৱেল 40 কিলোমিটাৰতকৈ অধিক গতিবেগত চলাব নোৱাৰিব স্কুল বাছ নিয়ম ভংগ কৰিলে বিহিব 10,000 টকাৰ জৰিমনা সম্পূৰ্ণভাৱে হালধীয়া ৰঙৰ হ'ব লাগিব স্কুল বাছসমূহ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতেই তৎপৰ হৈ পৰিছে এতিয়া পৰিবহণ বিভাগ 1 আগষ্টৰ পৰা প্ৰযোজ্য হ'ব এই নতুন নিয়ম 1 আগষ্টৰ পৰাই পৰিবহণ বিভাগে ৰাজপথত চলাব অভিযান প্ৰথম কথাটো হৈছে য়েল্ল' কালাৰ হ'ব লাগিব তেওঁলোকৰ ল'ৰা ছোৱালী যাতে বাছখনত ছেফটি চিকিউৰিটিৰ কাৰণে হাত মূৰ বাহিৰ উলিয়াব নোৱাৰে তাৰ কাৰণে তেওঁলোকে হৰিজেণ্টেল গ্ৰিল দিয়া থাকিব লাগিব যাতে 3 নম্বৰতে তেওঁলোকৰ ড্ৰাইভাৰৰ ইউনিফৰ্ম থাকিব লাগিব যিজন ড্ৰাইভাৰ চলাব তেওঁ 5 ইয়াৰ্ছ গাড়ী চলোৱা এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু কোনো ধৰণৰ তেওঁ কেতিয়াও বছৰত যদি দুবাৰকৈ চালান হয় তেনেকুৱা ব্যক্তি তেওঁ এমপ্লয়মেণ্ট দিব নোৱাৰিব ফায়াৰ এক্সটিংগুইছাৰ থাকিব লাগিব ফাৰ্ষ্ট এইড বক্স থাকিব লাগিব গাড়ীখনৰ ফ্ৰণ্টত স্কুল বাছ বুলি লিখা থাকিব লাগিব অন এয়াৰ হ'লে অন স্কুল ডিউটি বুলি লিখা থাকিব লাগিব বাছৰ ড্ৰাইভাৰ স্কুল অথৰিটিৰ কণ্টেক্ট নাম্বাৰ টেলিফোন নাম্বাৰ বায়াৰ কালাৰ তেওঁলোকে লিখা থাকিব লাগিব তেওঁলোকে ইয়াৰ উপৰি অন্যান্য বিভিন্ন গাইডলাইন আৰু শেহতীয়াভাৱে আমাৰ নেশ্যনেল কমিশ্যন ফৰ চাইল্ড প্ৰটেকশ্যনৰ ফালৰ পৰা এডিশ্যনেল কেইটামান আৰু কণ্ডিশ্যন ধৰি দিছে যিকেইটা সম্পৰ্কত আজি আৰু তেওঁলোকক চেনচিটাইজ কৰা হৈছে আৰু এই গাইডলাইনখিনি যদি তেওঁলোকে নামানে তেতিয়াহ'লে যান বাহন বিধি 192(8)(10,000) ফাইন হোৱাৰ উপৰিও সেই এফিলিয়েশ্যনৰ কাৰণে তেওঁলোকৰ ৰিনুৱেলৰ সময়ত প্ৰব্লেম হ'ব নলবাৰীৰ মুকালমুৱাৰ সাপকাটাত দুৰ্বৃত্তৰ নিকৃষ্ট কাণ্ড এজন লোকৰ পুখুৰীত বিহ দিয়াৰ সন্দেহ কৰা হৈছে শ শ মাছৰ মৃত্যু হৈ উপঙিছে পুখুৰীত সাপকাটা গাঁৱৰ আব্দুল ৰেজ্জাক নামৰ লোকজনৰ পুখুৰীত সংঘটিত হৈছে এই নিকৃষ্ট ঘটনা প্ৰায় 11 বিঘা মাটি সামৰি থকা পুখুৰীটোত নিশা কোনো দুৰ্বৃত্তই বিহ ঢালি দিয়াৰ ফলত পুখুৰীটোৰ শ শ মাছ মৃত্যু হৈ উপঙি উঠিছে প্ৰায় 5 লাখ টকাৰ ক্ষতি হোৱা বুলি জানিবলৈ দিয়ে মীনপালকগৰাকীয়ে আজি পুৱাই পুখুৰীটোত অসংখ্য মাছৰ মৃত্যু হৈ উপঙি থকা দেখে গৰাকী আব্দুল ৰেজ্জাকে পিছত পানীত উপঙি থকা মাছসমূহ স্থানীয় লোকৰ সহযোগত উঠাই আনে পাৰলৈ প্ৰায় 11 বিঘা মাটিৰ এইখিনি ফিচাৰী যোৱা ৰাতি কোনোবা দুৰ্বৃত্ত আহি ইয়াতে বিষ দি গৈছিল যাৰ ফলত মাছবিলাক গোটাই মৰি গৈছিল আৰু এনেকুৱা ধৰণৰ অঘটন ঘটা নাছিল ইয়াতে কিন্তু এয়ে প্ৰথম
প্রায় 4-5 লাখ মান টকারে হব বিক্রি রেট পুখুরীটো মরে আছিল প্রায় 11 বিঘা মাটি আছে এতে এবাৰ কলিয়াবৰ মহাবিদ্যালয়ৰ অধ্যাপকৰ অভিনৱ উদ্ভাৱন এবাৰ ব্যৱহাৰ্য প্লাষ্টিকৰে তৈয়াৰ কৰিছে ইটা অধ্যাপক চিৰঞ্জীৱ বেজবৰুৱাৰ নতুন উদ্ভাৱনক লৈ এতিয়া চৌদিশে চলিছে চৰ্চা পেলনীয়া প্লাষ্টিকেৰে নিৰ্মাণ হ'ব ইটা কয়লাগুৰি আৰু প্লাষ্টিক মিহলাই অভিনৱ ইটা নিৰ্মাণ এগৰাকী উদ্ভাৱক চিৰঞ্জীৱ বেজবৰুৱাৰ মই চেষ্টা কৰিছোঁ ইটা এটা বনোৱাৰ কাৰণে যিটো ইটা ইকুইভেলেণ্ট আমাৰ নৰ্মেল ইটাৰ লগত দুটা পেলনীয়া বস্তু মই ব্যৱহাৰ কৰিছোঁ ইয়াত এটা হ'লে কয়লাৰ গুড়িটো যোনটো কয়লা গুড়ি ধাবাবিলাকত বা য'তে কয়লা ব্যৱহাৰ কৰে ইটা ভাটাত তাত গুড়িটো থাকি যায় সেইটো প্লাছ এই প্লাষ্টিকখিনি মই ব্যৱহাৰ কৰি পেলাই ইটা বনাইছোঁ এটা ফিক্স প্ৰপ'জনৰ কলিয়াবৰ মহাবিদ্যালয়ৰ আত্মাৰাম শৰ্মা ৰিচাৰ্চ ইনভেকেশ্যন এণ্ড ইনকিউবেশ্যন চেণ্টাৰে বাউণ্ডাৰী ৱাল বা শৌচালত নিৰ্মাণত ব্যৱহাৰ কৰিব পৰাকৈ এবাৰ ব্যৱহাৰ্য প্লাষ্টিকক পেলনীয়া কয়লাগুৰিৰে সংমিশ্ৰণ কৰি ইটালৈ ৰূপান্তৰিত কৰাৰ এক অভিনৱ প্ৰযুক্তি উদ্ভাৱন কৰিছে তেজপুৰ বিশ্ববিদ্যালয়ৰ চিভিল ইঞ্জিনিয়াৰিঙৰ বিভাগত পৰীক্ষণ কৰি মাটিৰ ইটা বা এচি ব্লকৰ সমান ক্ষমতা সম্পন্ন পোৱা গৈছে এই প্লাষ্টিকেৰে নিৰ্মিত ইটাবিধ অধ্যাপক চিৰঞ্জীৱ বেজবৰুৱাৰ এই প্ৰযুক্তি বৰ্তমান পেটেণ্ট পোৱাৰ প্ৰক্ৰিয়াত আছে বাউণ্ডাৰী ৱাল বা টয়লেট বনাবৰ কাৰণে ব্যৱহাৰ কৰিব পৰা যাব আৰু গোটেই বস্তুখিনি ইউজ হৈ যাব এটা ইটাত এতিয়া মেনুৱেলি বনোৱা গৈছে সেইকাৰণে আচলতে মেচিনেই বনালে এই কষ্ট ইকুইভেলেণ্ট হৈ যাব কিন্তু এতিয়া যিহেতুকে মানুহ লগাই পেলাই কামটো কৰা গৈছে গোটেই কামটো সেইকাৰণে এতিয়া এৰাউণ্ড 7-8 টকামান বা মোৰ দেন 10 টকা কেতিয়াবা পৰি গৈছে এই ক্ষেত্ৰত যদি চৰকাৰ আগবাঢ়ি আহে তেন্তে প্ৰযুক্তিটোত আৱশ্যকীয় সাল সলনি ঘটাই উপযুক্ত যন্ত্ৰপাতিৰ ব্যৱহাৰে এনে এটা ব্যৱসায়িক ভিত্তিত আৰু আৰ্থিকভাৱে লাভজনক হোৱাকৈ উৎপাদন কৰিব পৰা যাব বুলি মন্তব্য কৰে কলিয়াবৰ মহাবিদ্যালয়ৰ অধ্যাপক চিৰঞ্জীৱ বেজবৰুৱাই এটা চলিউশ্যন আৰু দুটা ছেকেণ্ড চলিউশ্যনটো হ'ল যে ই এটা এণ্টাৰপ্ৰেনাৰ ক্ৰিয়েট কৰিব ইয়াত চাকৰি সৃষ্টি কৰিব যদি গভৰ্ণমেণ্টে ইনিচিয়েটিভ লয় প্লাষ্টিক পলিউশ্যনটো চলভ হ'ব পাৰে আৰু এণ্টাৰপ্ৰেনাৰ সৃষ্টি হ'ব পাৰে মই উইডাউট এনি পইচা মানে মই গভৰ্ণমেণ্টক সেই গোটেই টেকন'লজিটো ট্ৰান্সফাৰ কৰি দিম আজি দেশে উদযাপন কৰিছে কাৰ্গিল বিজয় দিৱস 1999 চনৰ 26 জুলাইৰ দিনটোতেই ভাৰতীয় সেনাই কাৰ্গিল যুদ্ধত বিজয় সাব্যস্ত কৰিছিল কাৰ্গিল বিজয় দিৱসৰ 23 সংখ্যক বৰ্ষপূৰ্তিৰ দিনটোত ৰাজনাথ সিঙে ৰাষ্ট্ৰীয় শ্বহীদ স্মাৰকত উপস্থিত থাকিল দেশৰ স্থল নৌ আৰু বায়ুসেনা প্ৰধান চণ্ডীগড়তো বৰ্ণাঢ্য কাৰ্যসূচীৰে পালিত হ'ল কাৰ্গিল বিজয় দিৱস চণ্ডীগড় যুদ্ধ স্মাৰকত পঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন মানে বীৰ শ্বহীদক কৰি শ্ৰদ্ধাঞ্জলি জনালে সমগ্ৰ দেশৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্ততো কাৰ্গিল বিজয় দিৱস পালিত হ'ল গোলাঘাটৰ খুমটাইত বীৰ শ্বহীদ কেপ্টেইন জিন্তু গগৈৰ সমাধি ক্ষেত্ৰত আয়োজিত হ'ল বিজয় দিৱস কেপ্টেইন জিন্তু গগৈৰ পৰিয়ালৰ লোক তথা স্থানীয় লোকৰ লগতে খুমটাই কাৰ্গিল বিজয় দিৱসত জিলা উপায়ুক্ত আৰু বিধায়ক মৃণাল শইকীয়াইও অংশগ্ৰহণ কৰে গুৱাহাটীৰ দীঘলী পুখুৰীৰ পাৰত গুৱাহাটী সৈনিক ভৱনৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে কাৰ্গিল বিজয় দিৱস উদযাপন কৰা হয় অনুষ্ঠানত ভাগ লৈ মন্ত্ৰী পীযুষ হাজৰিকাই শ্বহীদ স্মাৰকত শ্ৰদ্ধাঞ্জলি জনায় আসাম ৰাইফলছৰ উদ্যোগত অসম বিশ্ববিদ্যালয় চৌহদতো উদযাপিত হ'ল কাৰ্গিল বিজয় দিৱস তিন মই সে লেকে 26 जुलाई तक ये वॉर चला था 1999 में जो वीर सेनानियों ने उसको जीता बहुत अच्छी तरह से जीता हमारे बहुत करीब लगभग 527 लोग उसमें शहीद हुए पर उन्होंने देश की खातिर अपने सुप्रीम सेक्रीफाइस किया विजय दिवस दिनाई कारगिल युद्ध पाकिस्तान सेना आक्रमण सम्मुखीन हुआ ভাৰতীয় সেনা বিষয়া ঘনকান্ত কেওটে সোঁৱৰিলে সেই ভয়াবহ দিনটোৰ কথা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
13 আগস্টৰ পৰা 15 আগস্টলৈ ঘৰে ঘৰে উৰিব তিৰংগা ৰাজ্যত প্ৰথমবাৰৰ বাবে অত্যাধুনিক যন্ত্ৰ তৈয়াৰ হৈছে ৰাষ্ট্ৰীয় পতাকা নিতৌ 15000 কৈ ৰাষ্ট্ৰীয় পতাকা প্ৰস্তুত হৈছে পৰাগাঁৱৰ এটা কাৰখানাত কাৰখানাটো 10 আগস্টৰ ভিতৰত তৈয়াৰ হ'ব 10 লাখখন পতাকা চৰকাৰৰ হৰ ঘৰ তিৰংগাৰ প্ৰতি জনোৱা আহ্বানক সহাৰি জনায় ৰাজ্যবাসীৰ বাবে যুদ্ধকালীন প্ৰস্তুতি এতিয়া চলিছে পতাকা প্ৰস্তুত কৰাৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় পতাকা প্ৰস্তুত কৰাত ব্যস্ত হৈছে এইসকল পুৰুষ মহিলা প্ৰথমবাৰৰ বাবে ৰাজ্যত অত্যাধুনিক যন্ত্ৰ তৈয়াৰ কৰা হৈছে এই ৰাষ্ট্ৰীয় পতাকা মুঠ 100টা জাপানী হাই এণ্ড চিলাই মেচিনত 100তকৈও অধিক শ্ৰমিকে 24 ঘণ্টাই নিয়োজিত হৈছে পতাকা তৈয়াৰৰ কামত এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছো আমাৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্যৰ হাৰ ঘৰ তিৰংগা হয় অসমৰ বা ভাৰতবৰ্ষৰ প্ৰতিটো ঘৰতে তিৰংগা বা আমাৰ ৰাষ্ট্ৰীয় ধ্বজা উৰুৱাটো এইবাৰ এটা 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 মিছন হিচাপে লোৱা হৈছে মই বৰ্তমান আছোঁ তেনে সেই সপোন দিঠক কৰা এটা কাৰখানা বা ফেক্টৰী নবেল টেক্সটাইল বৰাগাঁৱত থকা এইটো টেক্সটাইল আপুনি দেখিছে মোৰ চাৰিওফালে এনেকুৱা মেচিন প্ৰায় 100টা মেচিন আছে আৰু এই 100টা মেচিনত এনেকুৱাকৈ কাম চলি আছে এটা গুৰুদায়িত্ব দিয়া হৈছে আপোনাক কওকচোন কেনেকুৱাকৈ কি অৰ্ডাৰ কি কৰিছে কাৰণ বহুত ফ্লেগ লাগে এতিয়া নমস্কাৰ প্ৰথমতেতো পাওঁতে অলপ ভয় লাগিছিল কাৰণ কি নাম্বাৰ্ছবিলাক বহুত বেছি আছিলে 10 লাখ 15 লাখ 80 লাখ চ' মানে সেইটো কেলকুলেট কৰোঁতেই গৈছিল যে আমি কিমান পাৰিম কিমান নোৱাৰোঁ ফাইনেলি সেয়া হ'ল যে আমি প্ৰায় 3-4 লাখলৈকে আমি চাগে বনাই দিব পাৰিম কাৰণ 10 তাৰিখলৈকে গোটেই ডেলিভাৰীজখিনি দিব লাগে তাৰপিছত আমি লাষ্ট উইকৰ পৰা ষ্টাৰ্ট কৰিছোঁ বনোৱা এতিয়ালৈকে প্ৰায় আমি 50-60 হাজাৰমান ফ্লেগ অলৰেডি কাষ্টমাৰ এণ্ডত পঠাই দিছোঁ আৰু এতিয়াও ডেইলি ভাবি লওক সেয়াই 15,000, 18,000, 10,000 সেইটো ৰেঞ্জত আমি ডেইলি বনাই আছোঁ মানে কেইটা মেচিন কামত লাগে বা কেইটা মানুহে কাৰিকৰে কাম কৰি আছে কিমান দেৰি সময় কাৰণ একোটা একোটা ফ্লেগ বনাওঁতে কিমান সময় লাগে মানে এইখিনি কাৰিগৰ যিখিনি হৈছে এইবিলাকতো এক্সপাৰ্ট কাৰিগৰ হয় মেচিনাৰিজবিলাকো আমাৰ চব জুকি জাপানিজ মেচিন হয় চ' এখন ফ্লেগ বনাওঁতে ইহঁতক প্ৰায় 2-3 মিনিটৰ সময় লাগে সিমানতে এখন ফ্লেগ ওলাই যায় চাইজ লৈ কথা ডাঙৰ হ'লে অলপ কম ওলায় চ' সেই হিচাপে আমাৰ এতিয়ালৈকে ঠিকে চলি আছে বাট এটা কথা কি ভাল যে চাওক এনেইতো আমি চব বনাই থাকোঁ আপুনি কৈছে আমি স্কুল ইউনিফৰ্ম বনাওঁ কাষ্টমাইজ টি শ্বাৰ্টছ শ্বাৰ্ট পেণ্ট চব বনাওঁ যেতিয়া এই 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 ভাৰতীয় পতাকাখন আপোনাৰ আপুনি যেতিয়া চিলাই থাকে তেতিয়া মনত কিবা ভাব আহেনে আহে ভাল লাগিছে চিলাই কিনে এই প্ৰথম চিলাইছোঁ ভাল লাগিছে চিলাই ৰাজস্থানৰ যোধপুৰত এতিয়া বানপানীয়ে সংহাৰ চলাইছে প্ৰবল বৃষ্টিপাতৰ ফলত জলমগ্ন হৈ পৰিছে ৰাজপথ বানৰ সোঁতত উটি গৈছে কেইবাখনো বাহন নদীত পৰিণত হৈছে যোধপুৰৰ ৰাজপথ প্ৰলয়ংকৰী বানৰ ফলত ব্যাহত হৈ পৰিছে জনজীৱন এয়া হৈছে খবৰ ৰাজস্থানৰ যোধপুৰৰ য'ত বানপানীয়ে সংহাৰ লীলা চলাইছে প্ৰবল বৃষ্টিপাতৰ ফলত জলমগ্ন হৈ পৰিছে ৰাজপথ দৃশ্যবোৰ আপোনালোকে মন কৰক ভয়ংকৰ দৃশ্য বানৰ সোঁতত ইতিমধ্যে উটি গৈছে কেইবাখনো বাহন নদীত পৰিণত হৈছে যোধপুৰৰ ৰাজপথ প্ৰলয়ংকৰী বান এয়া আৰু প্ৰকৃতিৰ এয়া ৰুদ্ৰ ৰূপ যাৰ ফলতে ব্যাহত হৈ পৰিছে জনজীৱন কোভিডৰ পিছত দেশত এইবাৰ মাংকিপক্সৰ আতংক এই পৰ্যন্ত 4গৰাকী ব্যক্তি আক্ৰান্ত হৈছে মাংকিপক্সত কেৰালাৰ পিছত শেহতীয়াকৈ দিল্লীত মাংকিপক্সত আক্ৰান্ত হৈছে 1গৰাকী ব্যক্তি ইপিনে মাংকিপক্স ৰোধৰ সন্দৰ্ভত অধিক তৎপৰ হৈছে স্বাস্থ্য বিভাগ তথা চিকিৎসক বিজ্ঞানীসকল মাংকিপক্স শেহতীয়াকৈ বিশ্বৰ কেইবাখনো দিশত এই মাংকিপক্সে আতংক সৃষ্টি কৰিছে ভাৰততো কেৰালাত 3জন লোকৰ দেহত মাংকিপক্সৰ অৱস্থিতি ধৰা পৰিছিল তাৰ বিপৰীতে দিল্লীলৈ ই সম্প্ৰসাৰণ হৈছে কাৰণ দিল্লীতো 1জন লোকৰ দেহত মাংকিপক্সৰ অৱস্থিতি ধৰা পৰিছে কিন্তু তেওঁৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাই অৰ্থাৎ তেওঁ বিদেশ ভ্ৰমণ কৰা নাছিল তাৰ পাছতো তেওঁৰ সংক্ৰমণ হৈছে যাক লৈ এতিয়া কিছু আতংক আছে দেশবাসীৰ মাজত